2026 চনৰ ভিতৰত সলনি হ'ব গুৱাহাটীৰ স্বাস্থ্য খণ্ডৰ ৰেহৰো। GMCHত মঙলবাৰে কেইবাটাও আঁচনি শুভ উদ্বোধন কৰি এই গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। অসমত 2026 চনলৈকে আৰু বহুত পৰিৱৰ্তন হ'ব, আমি খালি পৰিৱেশটো ধৰি ৰাখিম। স্বাস্থ্যখণ্ডৰ সবলীকৰণৰ আন এক গুৰুত্বপূৰ্ণ পদক্ষেপ মঙলবাৰে GMCHত নৱনিৰ্মিত পাঁচটাকৈ ভৱন উদ্বোধন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। উদ্বোধন কৰিলে 6 কোটি টকা ব্যয়েৰে নিৰ্মিত 850খন আসনযুক্ত প্ৰেক্ষাগৃহ। লগতে উদ্বোধন 84খন আসনযুক্ত 4 নং ছাত্ৰাবাসৰ নতুন খণ্ড, সমান্তৰালকৈ মুকলি কৰিলে অধীক্ষৰ আৱাসগৃহ, নাৰ্ছৰ আৱাসগৃহৰ লগতে ৰোগীৰ পৰিচৰ্যাকাৰীৰ বাবে গুৱাহাটীৰ চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ত 156খন আসনযুক্ত কক্ষ মুকলি কৰে মুখ্যমন্ত্ৰীয়ে। দৰ্শক বহিব পৰা প্ৰেক্ষাগৃহ এটা হ'ল, পাৱাৰ গ্ৰিডৰ আৰ্থিক সাহায্যৰে এটা পেচেণ্ট আৰু বিশেষকৈ এটেণ্ডেণ্টসকলৰ এটা বিশ্ৰাম গৃহ হ'ল, প্ৰিন্সিপালৰ কোৱাৰ্টাৰ হ'ল, আমাৰ 4 নম্বৰ হোষ্টেলৰ এটা এনেক্সি আৰু হোষ্টেল হ'ল, আৰু নাৰ্ছসকলৰ বাবেও কোৱাৰ্টাৰ নিৰ্মাণ হ'ল। আৰু এই গোটেই আঁচনিবিলাকে আমাৰ মেডিকেল কলেজখনৰ যিখিনি প্ৰয়োজনীয়তা, সেই প্ৰয়োজনীয়তাবোৰ যথেষ্ট পৰিমাণে পূৰণ কৰিব বুলি মই বিশ্বাস কৰোঁ। ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ উন্নয়নৰ বাবে ৰাজ্য চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে যদিও জন আনুপাতিক হিচাপে চিকিৎসক আৰু চিকিৎসাকৰ্মীৰ অভাৱে স্বাস্থ্যখণ্ডৰ সমস্যা সমাধানত কিদৰে প্ৰভাৱ পেলায় সেয়াও এক চিন্তাৰ বিষয়। ব্যুৰ ৰিপৰ্ট, প্ৰথম খবৰ।